এই মিহিরাম সুতিয়া আর মোর মুখখান হুবহু মিলে হয় না হয় হয় তাকে তো কব খুঁজছো মস্ত রহস্য বুঝছি না মস্ত রহস্য বাবা পুতাক অকমান সুধু ও সুধলিয়ে ভিড় ভিড়ে ডাউরে সঁচাকে মারিছে যদি লুকুৱাব নালাগে ঠাণ্ডাৰ কথা বিখাব পিছত ও দেউতা তোক মই হাতযোৰ কৰি কৈছো এইবোৰ অলাগতিয়াল কথা তই আৰু মোক নকবি মেখেলা পেটিকোট ঠুকুচি আছে এটা কাম কৰিবচোন কিবা ক্লু পালে বুঢ়া গুঠাই দিবচোন ইন্টাৰেষ্টিং কেৰেক্টাৰ মোৰ স্কুলৰ টিচাৰক তেওঁ মাৰধৰ কৰিবলৈ ক'ত অধিকাৰ পালে কিনো কয়ে কাক মাৰিছি মিহিৰাম চুতীয়াক কি মই মিহিৰাম চুতীয়াক মাৰধৰ কৰিছো আহেংকে প্ৰচাৰ হৈছি অপপ্ৰচাৰ হৈছি নেকি মেডাম অপপ্ৰচাৰ চলালে কোনে বাপাকে মিহিৰাম চুতীয়াৰ বাপাকে কৈছি এ বাপাকেনো মিছা কথা ক'ব না মেডাম এ নহয় মানে বাপাকে কি আবা ক'লা তই কি ক'বা খুজিছাই তই কবা খুজছে নেকি শর্মায় খঙ জ্বালাত চুতিয়া মাস্টারক মারধর করা তো হয় মই কিয়া কম হে আপনি হে কলাক দেখুন কিয়া কমে মই নকে কইলাক কিতে হে তেরিকা তোর কথা এ মনে মনে থাককে এ মক ক্ষমা করে দিব ম্যাডাম এতো কথা কই কই দেখাতে আজি মক পাগলা করে দিব আপনি যাওয়ার পিছত এতো কথাই হুদি থাকবো আর বান্দার বান্দার বলে মোক মারিবা খেদি আইব তোমাক মারিব খেদি আইব তুমি ডাইরেক্ট মারি দিবা পিছত মই আছো হ্যাঁ এখা তুমি কি কথা কলা হরমেয়া আলিক মোক মারিবা লগে দিছ যা তা কৈছ দা সদায় মদ খাই আপুনি তার উপর অত্যাচার কৰি থাকে রাতিটো আহিলে হেনো সি হাতিটো অহা যেন পায় আর পুনি কলাক তোমাক গলা সি নিজেই কৈছে কি যা তা কথা কয় নিজু তিৰিটোই এটো কমপ্লেইন দিব পাৰা নাই সি আজি এটো কমপ্লেইন দিলাক আজি গেলি মদ খাই নিজু তিৰিটোক একদিন অত্যাচার কৰি নাপলো নিজৰ তিৰিক নিজৰ বুলি একচৰ মাৰি নাপলো ই কুকুৰে কমপ্লেইন দিব চব মীমাংসা কৰি আছো আগতে মই মিহিৰাম চুতীয়াক লগ ধৰি সুধিম মই তেখেতক কেতিয়া মাৰধৰ কৰিলোঁ মই আপোনাক কেতিয়া মাৰধৰ কৰিলোঁ নাই কৰা তেনেহ'লে প্ৰচাৰ কৰি ফুৰিছে কিয় চাওক মহাশয়া আপুনি মোক কিয় মাৰধৰ কৰিব কি গ্ৰাউণ্ডত আপুনি মোক মাৰধৰ কৰিব এজন চিভিলিয়ানক মাৰধৰ কৰিবলৈ পুলিচক একো গ্ৰাউণ্ড নালাগে অৱশ্যে সেইটো মই নকৰোঁ কিয়নো মই পুলিচৰ কাম সততাৰে কৰিব বিচৰা এগৰাকী পুলিচৰ কৰ্মচাৰী মোৰ বিৰুদ্ধে অপপ্ৰচাৰ চলোৱা হ'ল কিয় মোৰ সততাৰ ওপৰত প্ৰশ্ন উত্থাপিত হ'ল কিয় মহাশয়া নিজৰ ঢাক ঢোল বজাব নালাগে আপোনাৰ থানাত নিশ্চয় বহুত কাম আছে কৰক গৈ যাওক ইয়াতে অলাগতিয়াল কথা কোৱাৰ কি প্ৰয়োজন সেইবোৰ আপুনি বাদ দিয়ক আগতে কওক এইবোৰ অপপ্ৰচাৰ চলাইছে কিয় খুৰাদেউ খুৰাদেউ সাধাৰণ চিপাহীৰ পৰা প্ৰমোচন লৈ আহিছে ভাল কথা আপোনাক পাৱাৰে মূৰত ধৰিছে নেকি মোক মাতিছিল আইজনী মই আপোনাৰ ল'ৰাক মাৰধৰ কৰিছোঁ দেউতা এই মহাশয়াক যাবলৈ কওক তই মনে মনে থাকচোন মই শুনিছোঁহে দেই মাৰধৰ কৰা বুলি দেখিছে আপুনি কোনো দেখোন নাই দেখা বুলি শুনিছোঁহে কোনে ক'লে আপোনাক মালতী আৰু মালতীৰ শাহুৱাকে মানুহক ইমান মিছা বদনাম দিব নাপায় দেই ভয় খাইছে এতিয়া মোক কোঠাৰ পৰা উলিয়াই দি যে তোক মাৰধৰ কৰিলে এতিয়া ভয় খাইছে একো ভয় খাব নালাগে খোলাখুলিকৈ চব কথা কৈ দিবি হেড ছাৰে কৈছেই নহয় আমি মনে মনে বহি থকা মানুহ নহয় আমাৰ আবেৰি বোলে ছটা ছটাকে দুটা চাৰিটা শব্দ পালা কি ছটা ছটা শব্দ শৰ্মাৰ শব্দ তারপিছত বোলে ধমা ধমাকে আৰু দুটা চাৰিটা শব্দ পালা মানে গেজা ভুকু মাৰাৰ শব্দ উফ ৰাম মাষ্টৰ বাবাক তই মাৰাৰ শব্দ হে ভগৱান মিহিৰাম চুতীয়া আপোনালোকক কৈছে নেকি মই তেখেতক মাৰিছোঁ বুলি
সেই মুইনা মানুহটো হৈ কিয় কবই আমাৰ আগত মাৰা বুলি লাজ পাই না লাজতে নোকোৱাকৈ থকা নাই তে কিয় লুকেছি হয়তে নেকি মই মিহিৰাম চুতীয়াক মাৰাই নাই কিয় মাৰিম বাৰু মই পুলিচে যাকে তাকে যেতিয়া তেতিয়া মাৰিব নোৱাৰে নহয় এইবোৰ অপপ্ৰচাৰ বুজিলেনে অ বুজি পাইছো দা মাই এবাৰ কি বুজিলে একলা অত্যাচাৰ অত্যাচাৰ নহয় অপপ্ৰচাৰ অ ইতেহে বুজি পাইছো মাই অপপ্ৰচাৰ এতিয়া বুজিলে নহয় যে সকলোকে কৈ দিব দে কম মই আহোঁ যা অত্যাচাৰ পাৱাৰ থাকিল বুলি ইমান অত্যাচাৰী হ'ব নোৱাৰিব নহয় হৰমায়া মিহিৰাম চুতীয়াক চৰিয়াই হা বিধি কি বস্তু হে তাই আপি চলি হৈ আই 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 ৰবাচোন ৰবা পুলিচৰ চাকৰি কৰিবলৈ অকণমান খঙালৰ মেজাজী হ'বই লাগিব কি কোৱা হে দোস্তি নহয় না মেজাজী আৰু খঙাল নহ'লে পুলিচৰ চাকৰি কৰিব পাৰে ঔৰা দোস্তি এই মণ্ডলৰ চাকৰিটো পোৱাৰ আগত ময়ো পুলিচৰ চাকৰি পাইছিলোঁ নহয় তুমি দেখোন জানাই ঔৰা মণ্ডলৰ চাকৰিটো পোৱাৰ আগত ময়ো পুলিচৰ চাকৰি পাইছিলোঁ তিনিমাহ বাঢ়িল নহ'লে এতিয়া মই কোনোবা থানাত বিয়াগো মৌচি বা ডি এছ পি হৈ থাকিলোঁহেঁতেন ঔৰা তোমাৰ ফটা লেকচাৰ বাদ দিয়াহে মণ্ডলৰ চাকৰিটোকে ভালকৈ কৰিব পৰা নাই অফিচলৈ যাবলৈতো খবৰেই নাই পুলিচ হোৱাগৈ তুমি আৰু এটা কথা নহয় আমাৰ এই হৰমায়া পুলিচ হ'ল বুলিয়ে যাকে তাকে চৰিয়াই ফুৰিব নেকি তেওঁ এইটো ভুল কৰিছে আফটাৰঅল তেওঁ শিক্ষকৰ গালত হাত তুলিছে ইয়াৰ প্ৰতিফল তেওঁ পাই আছে চাই থাকিবা মোৰ গোটেই চিন্তাহে লাগিছে জানে না অ তোমাৰ আকৌ চিন্তা কৰিবলৈ কিটো আমাৰ বোলে মাজু অপিটো বোলে পুলিচক যাব পুলিচৰ চাকৰি পোৱাটো ইমান সহজ হাও পাব দক পাবা পাৰে তাই তাই দেউৰাত ভাল না কম দাউৰে তাই দৌৰত ভাল নেকি মস্ত দাউৰে তাই দাউৰাত মস্ত ভাল আছিল সৰুতে কিবা এটা বদমাচি কৰি এনে ডাউট দিয়ে মই গোটেই খেদি খেদি তাইক ধৰবাই নোৰো জানে না দেউতাকৰ দাউৰাত কম ভাল আছিল মই দৌৰাত ভাল কিয় বিয়াৰ পিছতে মোৰ খং উঠিলি আপুনি কম ডাউট দিছিল মইতো আপোনাক ধৰবাই পৰা নাছিলো ইতাহে দাউৰা দাউৰিখন কমছি কিহে দোস্তি নহয় নহয় মানে হেৰি তুমিও মানে কি যাতা কথাবিলাক বলকি আছা হে দোস্তিয়ে তাকে সঁচা বুলি ভাবিবগে দোস্তি হৰমাই কি যুক্তিত মিহিৰাম চুতীয়াক চৰিয়াব হে তাকেইতো মই কৈ আছো চুতীয়া দাউৰাত বৈয়া হপাই এটা কথা কিন্তু মই এটা হৰমায়াক আমাৰ এটা চাকপা ঘৰ ভাড়া দিবা নোৰো একদম নিদিব হা সেইটো কেনেকে হব কথা দিছো মই হা কথা দিছিলো এটা উঠাই লৈছো তাইক এটা ঘৰ ভাড়া দি আমি তাইৰ মাল খাবা নোৰো দক আৰু আমাৰ গৰজো পৰা নাই তাইৰ মাল খাবাক লগি সখিয়নি কিন্তু ঠিক আছে একোডাল ঠিক নাই হে মানুহৰ এই জবান বোলা কথা এটা আছে নহ'লেও তুমি হৰমায়াক ঘৰ ভাড়া দিব নোৱাৰিবা ডেকাদা অ' ডেকাদা বগীতা কাণ খোলা আছে যে আপুনি কথা নকাকে কি আছে হে তোৰ কি অসুবিধা হ'লে সকে বিহকে চাকালত তই লেপলেপে থাকিব লাগে নেকি নহয় হে আপুনি কথা নকাকে থাকিলে মোৰ চিন্তাই হয় কিবা বেমাৰ আজাৰে হ'ল নেকি বান্দাৰ তেল মাৰিব আহিছা হৰমাক পুল পুলকে কথাগিলা লগবি তোক মই চাহে আছো হে তেৰিকা কি যে কথাগিলা কয় আপুনি এই ফোনদাৰ বান্দাৰ অ মেডাম হ'ব দক হ'ব দক মেডাম অ অ হ'ব দক মেডাম বাইরে বাইরে গেল পোক যায় হে মাল খাই অৰ তোৰ লগত মোৰ বহুত কথা আছে আই আহি ফালে পাতি আছো অ বাবা তেখেতৰ লগত বহু দেৰি কথা পাতিলোঁ বুজিছনে কাৰ লগত ভোলাৰ মাকৰ লগত বৰ ধুনীয়া ছোৱালী এজনী সম্ভেদ দিলে বুজিছনে ছোৱালী অঁ তোৰ বাবে তেখেতে কোৱা মতে ৰূপৱতী গুণৱতী হয় নেকি অঁ কাইলৈ গৈ পেলাই মই কথা পাতিম বুলি ভাবিছোঁ তেখেতকো লগত লৈ যাম এই খুৰীদেউহঁতে ছোৱালীজনীৰ সম্ভেদ কেনেকৈ পালে এক মাঘৰ দিনা মন্দিৰলৈ গৈছিলে পিয়াহ লাগিল সিহঁতৰ ঘৰত পানী খাবলৈ সোমাল তেনেকৈ আলহী হ'ল আৰু বা সাংঘাতিক আলহী পানীগিলাচ খাওঁতেই খুৰীদেৱে গম পাই গ'লনে ৰূপে গুণে লক্ষ্মী বুলি কিয় হাঁহিলি তই বাৰু এবাৰ তয়ো চাই লচোন ৰূপে গুণে ভাল হ'লে মোৰ কি আপত্তি তাকেই ক সাতটা খুৰত যিটোহে হাঁহি মাৰিলি নাই মানে সংযোগ এটা দেখা পাইহে হাঁহি উঠিলি পিছে মোৰ এটা কণ্ডিশ্যন থাকিব দেউতা কচোন ৰূপে গুণে ভাল হ'লে নহ'ব
বলবান হব লাগিব। কি? অঁ মানে তাগ্ৰা হ'ব লাগিব যাতে মানুহে দেখিলেই ক'ব পাৰে কোনোবা পালোৱানৰ জীয়েক। কিয়? শুন, শৰ্মাই যদি যুঁজ বস্তি মোক ঘৰৰ পৰা টানি নিবলৈ আহে তেতিয়া মোৰ মানুহজনী যাতে গতা মাৰি দিলে পৰি যায়, মানে বাগৰি যায়, তেনেকুৱা হ'লে ভাল হ'ব। কোনোবা জনমত তোমাৰ ঘোৰ শত্ৰু আছিল নেকি? কিয় বা কলা? মই মানে কতো শান্তিৰে বহি থাকিলে তুমি দেখিব নোৱাৰা। আৰু এটা কথা, এই গৃহিণীয়ে গিৰিয়েকক এইদৰে পাকঘৰৰ কাম পাচি থকাটো কিন্তু বৰ বদ অভ্যাস দেই। এ মোৰ আই, মই যদি আৰু কোনোবা দিন আপনাক কাম যাছো চাব, মই চাৰিখন ৰুটি আৰু ভাজাখিনি বানাব নোৱাৰো বুলি ভাবছি। এই মই উপাৰ কাণত থৈছো, জীৱনত মই আৰু আপনাক একো কাম নাযাছো। থেংক ইউ, থেংক ইউ ভেৰি মাচ। দাঁত উলিয়াই আহিবা নালগে, বিছনাখন পাৰি অ মৰহিৰ গাঁঠি দিয়ক যাই। এডাল মৌন ব্ৰতত আছে মানে কোৱাচোন দোস্তি, কিয় ফোন কৰিছিলা? হেৰা দোস্তি, মনটো বৰ বেয়া আহি। কিয়? আজি প্ৰেমৰ তাই ফোন কৰিছিলে। কি ক'লে তাই, আহিব নেকি? নাই নাই নাহে, তাই বৰ শান্তিপূৰ্ণ জীৱন যাপন কৰিছে। পিছে মা কয় হেনো গাটো বৰ ভাল নহয়। অ মেনকা সুন্দৰী অসুখ, বেছি বৰকৈ কান্দিছে হ'বলা? নাই, তিল মাত্ৰও কন্দা নাই, একে মায়া মোৰ চব ত্যাগ কৰিলে বুজিছ। মই মাজতে সুধিলোঁ, বোলো হেৰি নহয় মাৰৰ কিবা হৈ যাব নেকি, একেবাৰে চিধা চিধি কৈ দিলে নহয়, বোলে একো ডাঙৰ কথা নহয়, মানুহটো মৰিবই দুদিন আগপাছ। তেনেকে কৈছে তাই? এৰা আহি, কি হ'ল, গেঠলা মাৰি ৰৈ গ'লা যে? হৰা, হিয়াচ লৈ মই গুচি যাওঁ নি? বঢ়িয়া, ভাল হ'ব ন? তোমাৰ মূৰৰ গণ্ডগোল হৈছে নেকি হে? এক মিনিট বহা, মই আহি আছো। হিয়াচ লৈ হাঁহেতো আপিক লগি মাষ্টৰ বাপাৰ কথা কিয় ক'লি বৌ? তোক দেখোন মই আগতে কৈছো, হেতু আপি মাষ্টৰ বাবাক গেলি চাম। ময়ো কৈছিলো তোক বিজুৰ কাৰণে চাম। আইহেৰা তই বিজুক গেলি আপি চাবা দৰকাৰ নাইয়ে, বিজুৰ কইনা লাভিন দোকানি চাব। বিজুৰ বিয়া চব ঠিক হৈ আছে, কইনা পালিয়ে হল। অ বিজুৰ বিয়া ৰান্ধনি পৰ্যন্ত ঠিক হৈ আছে। বিজুৰ বিয়া? অ ফুনু শৰ্মাক ভাত ৰান্ধা কৈছি কৈৰাৰ কৈৰাৰ ফুনু শৰ্মাকতো কৈছি। ভালে হ'ব দে, মা মছলা নেদাকে অ ফুনু শৰ্মাই বথুগাকে ৰান্ধে। তেচা বিজুৰ আপি ঠিক হলিহে বিয়াত ঠিক হ'ব, মই কালিয়ে যাম বিজুৰ কইনা চাবা। তই চাইবা ক'বাহে যাবি, মই কালি চাইবাই যাম মাষ্টৰ বাবাৰ বাপাকৰ লগত। কওক যায় বিজু ঠিক যাওঁ চুনু কওঁ, এনে সুন্দৰ কি বেটাৰী ৰিক্সা আছে দিগন্তৰ, ময়ো কালি চাবা যাম। অ তই তাৰ মানে মোৰ লগত উপৰা উপৰি কৰবা আইছা? তই কৰলি ময়ো কৰিম। হৈছি যা, ময়ো মাষ্টৰ বাবাৰ লগত এখন বিয়া পাতিম, ময়ো কালি যাম যা। ঘৰলৈ গৈ দেখিলোঁ মস্ত এটা তলা ওলমি আছে, ফোন কৰিলোঁ একো নাই, ফোন নুঠায়। তেতিয়াই মই গম পাই গ'লোঁ এই কথাই কথা নহয়, মণ্ডলদাৰ ঘৰতে হেডছাৰ নিশ্চয় বহি আছে। আচলতে কি জানে চুতীয়া, এই ভুলতে ফোন কৰি থৈ গুচি আহিছে। এইয়া চুতীয়া, মোৰ ফোনৰ চুইচটো অফ বুলি মোক সকিয়াবলৈ আহি বেজৰ নাকত খৰে খালে, নিজে ফোনটো ঘৰতে এৰি থৈ আহিছে। হেৰি, কাইলৈ মানে মোৰো এটা ভাল খবৰ হ'ব পাৰে। কওকচোন। দেউতাহঁতে ছোৱালী চাবলৈ যাব, এইবাৰ যদি দেউতা ছোৱালী পচন্দ হয় মই আৰু না নকৰোঁ, হাঁ বুলি কৈ দিম। বঢ়িয়া, ইয়াত কাৰো ভাল খবৰ লাগেনে? ঐ চুতীয়া, পিছে এটা কথা দেই, প্ৰেমলতাৰ নিচিনাকৈ গৈ তেওঁ যাতে বিগ্ৰহৰ ওচৰত গৈ নিজকে সমৰ্পণ নকৰে। মনটো ভাল লাগি আছে বুজিছেনে, অন্তত বাবাই আগ্ৰহ কৰি ছোৱালী চাবলৈ যাবলৈ কৈছে। তাকেইতো, আকৌ এটা কাম কৰিম দিয়ক, বাবাই পইচা দিছে, বেটেৰী ৰিক্সা এখন লৈ যাম। এই হাফিজৰ
ভগা ৰিক্সাখন ঘেটেং মেটেংকে লৈ যাবলৈ মানা কৰিছে। অ ভাল হ'ব দ। অঁ বাবাই আৰু এটা কাম কৰিবলৈ কৈছে, যাওঁতে মিঠাই কেইটামান লৈ যাবলৈ কৈছে, দেখাত ভাল হ'ব। অ নিবা পাল্লিতো ভালেই হয়, ভাল হ'ব দ। অঁ হেৰি আৰু এটা কাম কৰিম নেকি? কি বা? আগবেলা ভাত পানী খাই বৈ পিছবেলা পোৱাকৈ যাওঁ। অ নহয়, আগবেলাই যাব লাগিব, সোনকালে যাই পাকে যাব লাগিব। কিয়? দেৰিকে গেলি মাক বাপাকক লাগাল নাপাবাও তো পাৰো। অ নহয়, মাক বাপাকক ফোন কৰি থৈ দিম, ঘৰতে থাকিব। মাক বাপাকক দেখাই নাই, ক'ৰ পৰা ফোন নাম্বাৰ পাম? অ আপুনি মাক বাপাকক দেখাই নাই? চিনিয়ে নাপাওঁ। তেনেহ'লে কেনেকৈ গৈ ওলাবগে? অ নাংলা মুখখান চিনি পাওঁ, হেংকে যাই ওলাম। আপিটো দেখি মস্ত মৰম লাগিছে মোৰ, আপনিও দেখা পালি ক'ব মস্ত থৌগা আপি। অ হ'ব দিয়ক। বেলেগ নহয়, নাওমান এটা জামেলা থাকে। কিহৰ জামেলা বা? কণকি অলপ আখুৰি কৰি আছে হে। কি কৰি আছে? অ মই চাওঁ মাষ্টৰ বাবাক গেলি, কণকি চাই বিজুক গেলি, সেইটোক লৈয়ে অলপ চিন্তা হৈ আছে। তেখেতে ছোৱালী মাক বাপেকক চিনি পাই হ'বলা? নাপৈ নাপৈ, একেলগে দু পানী খাব গৈছিলোঁ। তাই এটা বিজুক গেলি, আপিটো বিয়া কৰই। মই এতিয়াই সুধি আহিম, আমি তেখেতৰ কি শত্ৰু হ'লোঁ? শত্ৰু মিত্ৰ বুলি কথা নাই হে, বিজুক লগি আপি নাপে পাগলা হৈ আছো আমি। ময়ো মোৰ ল'ৰাৰ কাৰণে ছোৱালী নাপাই পাগলৰ নিচিনা হৈ আছো, এইজনী ছোৱালী মোৰ বাবাৰ কাৰণে চাওঁ, বেলেগ এজনী আপোনালোকে চাব? নহ'ব দিয়ক, আমি কালিয়ে চাব যাম। ফুনু আৰু মই এতিয়া কথা পাতি আহিলোঁ, আমি কালিয়ে যাম। গৌতম পুৰোহিত আৰু ফুনু শৰ্মা ৰান্ধনি ঠিক হৈ আছে, কইনা হ'লিয়ে বিয়া। আমি কালিলে যামেই কিন্তু। আমি বৰেৰ পুৱাই যাম। অঁ আমি আন্ধাৰে পোহৰে যাম। ৰ'বচোন, এই বিজু বোলাটোৱে কি কৰে? তাৰ দোকান আছে। আমাৰ বাবাই চৰকাৰী চাকৰি কৰে। এইবাৰ দেখা যাওক কোন জিকে কোন হাৰে। ছোৱালী দেখিলে পছন্দ লাগি যায়, বিয়া বিয়া বুলি বয়স দিলে ভাতি হুমৰ জয় কপালত নাই। বৰলা কাই আমাৰ বৰলা কাই।